হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল দীপাংকৰ ব্লগছ। আজি এটা সুন্দৰ ভিডিঅ' এটা আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টো কি হ'ব কি নহ'ব চাই থাকিব শেষলৈকে, তেতিয়াহে গম পাব। ঠিক আছে বন্ধুসকল, এয়া দেখিব পাৰিছে এইটো আমাৰ পুৰণা ফ্ৰিজাৰ। এইটো নষ্ট হৈ আছে, এটা নতুন ফ্ৰিজাৰ কিনিব লাগিব। আহক নতুন ফ্ৰিজাৰ কিনো। এয়া দেখিব পাৰিছে নতুন ৰেফ্ৰিজাৰেটৰ এটা আহি পালে, আৰু এইটো মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টত। 2 দিনত আহি পালে, খুবেই ভাল লাগিছে। ফ্ৰাইডে মই অৰ্ডাৰ কৰিছিলোঁ, আজি আপোনাৰ ছানডে। আহি পাইছে আৰু ঠিকে আছে, ভাল লাগিছে। বন্ধুসকল, ফ্ৰিজাৰটো চেমচাং ডিজিটেল টাচ কুলিং ৰেফ্ৰিজাৰেটৰ হয় এইটো। ফিচাৰ্ছবোৰ মোক ভাল লাগিছিলে, মই অৰ্ডাৰ কৰি দিছোঁ আৰু আপোনালোকক জনাম ফিচাৰ্ছবোৰ কেনেকুৱা। ভিডিঅ'টো চাই থাকিব শেষলৈকে। বন্ধুসকল, আনবক্সিং বাৰাণ্ডাত কৰিম বুলি ভাবিছিলোঁ, কিন্তু বাৰাণ্ডাত নহ'ব কাৰণ পেকেটটো ডাঙৰ। মই ড্ৰয়িং ৰুমত লৈ গৈছোঁ, তাতে আনবক্সিং কৰিম। চাই থাকিব আপোনালোকে। আৰু বন্ধুসকল, ফ্ৰিজাৰটো মই অৰ্ডাৰ কৰিছিলোঁ আপোনাৰ 20,490 টকা, আৰু তাতে আপোনাৰ এক্সচেঞ্জ অফাৰ এটা পাইছিলোঁ। এক্সচেঞ্জ কৰিছিলোঁ, যদি এক্সচেঞ্জ হয় আমাৰ পুৰণা ফ্ৰিজাৰটো, তেতিয়াহ'লে 2,200 টকা আমি পাম। এক্সচেঞ্জ হয় কি নহয় নাজানো, আৰু আমাৰ ফ্ৰিজাৰটো বেয়া হৈ আছে, এক্সচেঞ্জ নহ'ব চাগে। চাওঁ কি হয় পিছত। এয়া বন্ধুসকল চাব পাৰিছে, ফ্ৰিজাৰটো এতিয়া আনবক্সিং কৰিম। আপোনালোকে চাই থাকিব আৰু কেনেকুৱা পালে কমেণ্টত জনাব। এয়া আনবক্সিং হৈ গ'ল আমাৰ নতুন ফ্ৰিজাৰ। চাই থাকক কেনেকুৱা লাগিছে ক'ব। আৰু বন্ধুসকল, পুৰণা ফ্ৰিজাৰটো আমাৰ ফটো উঠাই কোম্পানীত পঠাই দিলে, আৰু কোম্পানী ক্লেইম কৰিছে যে 450 টকা দিব পাৰে আমাক। মই মানা কৰি দিছোঁ, নালাগে, এক্সচেঞ্জ নকৰোঁ। পুৰণাটো থাকক বাৰু, কেতিয়াবা ভাল কৰিম। চাই থাকিব ভিডিঅ'টো। বন্ধুসকল দেখিব পাৰিছে, এয়া আমাৰ নতুন ফ্ৰিজাৰ। কেনেকুৱা লাগিছে কমেণ্টত জনাব পাৰে আপোনালোকে। আৰু আপোনাৰ এইটো হ'ল আপোনাৰ 215 লিটাৰ চেমচাং কোম্পানী, 4 ষ্টাৰ। আৰু আপোনাৰ চাব পাৰিছে 20 ইয়াৰ্ছ ৱাৰেণ্টি কম্প্ৰেছাৰ, মানে কম্প্ৰেছাৰটো 20 ইয়াৰ্ছ ৱাৰেণ্টি থাকিব। আৰু আপোনাৰ ইনভাৰ্টাৰো চলাব পাৰে, তাৰপাছত ষ্টেবিলাইজাৰ আছে। এইটোৱেই আৰু আপোনাৰ ফিচাৰ্ছবিলাক কৈ দিম এবাৰ। দেখিব পাৰিছে আপোনালোকে, ইয়াতে আছে আপোনাৰ উইণ্টাৰ, মনচুন আৰু ছামাৰ। আপুনি উইণ্টাৰত, ঠাণ্ডা দিনত আপুনি 1 বা 2ত ৰাখিব পাৰে। এইটো 1ত আছে, আপুনি 2ত কৰিব পাৰে। তাৰপাছত মনচুনত আপুনি বৰষুণৰ টাইমত বা বৰষুণৰ বতৰত, মনচুন টাইমত আপুনি 3 বা 4ত ৰাখিব পাৰে। আৰু আপোনাৰ ছামাৰ, খুব গৰমত আপুনি 5 বা 6ত ৰাখি দিব পাৰে, এনেকুৱা কৰি ৰাখিব পাৰে তাৰমানে। আৰু এইটো হ'ল ডিজিটেল মিটাৰ, মানে। আৰু আপোনাক কিছুমান কথা ক'ব বিচাৰিম। আপুনি যদি এইটো 3 ছেকেণ্ড প্ৰেছ কৰি ৰাখে, মানে দেখিব পাৰিছে 3 ছেকেণ্ড প্ৰেছ কৰি ৰাখক এই পাৱাৰ কুলিং বটনটো, তেতিয়া আপোনাৰ অপশ্যন এটা আহিছে, পাৱাৰ কুলিং বটনৰ অপশ্যন এটা আহিছে। এইটো আহিলে কি কৰে, আপোনাৰ সোনকালে আইচবিলাক জমা কৰে, সোনকালে বৰফ বনাত মানে সুবিধা কৰি দিয়ে। এইটো আপোনাৰ 2.5-3 ঘণ্টামান থাকে আৰু অট'মেটিকলি বন্ধ হৈ যায়। আৰু বোলো নহয় ময়ে বন্ধ কৰিম, তেতিয়াহ'লে 3 ছেকেণ্ড আৰু প্ৰেছ কৰক।
অট'মেটিকলি বন্ধ হৈ যাব 3 ছেকেণ্ড। আৰু আপোনাৰ আছে এটা ই ডিফল্টছ, এইটো আপুনি কেনেকৈ ইউজ কৰে। ই ডিফল্টছটো আপুনি ফ্ৰিজটো খুলিব, আপোনাৰ ইয়াত এইবিলাকত বৰফ জমা হৈ গৈছে, এইবিলাকত বৰফ জমা হৈ গৈছে। এই বৰফবিলাক গুচাবৰ কাৰণে এইটো ইউজ কৰিব, ই ডিফল্টছ। আপুনি 3 ছেকেণ্ড প্ৰেছ কৰি ৰাখক, এই চিম্বলটো আহিব ই ডিফল্টছ। এইটো আপোনাৰ মিনিমাম 1 ঘণ্টাৰ ভিতৰত কাম কৰিব। এইটো টিপি দিলে আপোনাৰ যিমান আইচ আছে, যিমান বৰফ আছে চব গুচাই দিব তাৰমানে, আৰু 1 ঘণ্টাৰ পিছত অট'মেটিকলি এইটো বন্ধ হৈ যাব। এতিয়া মই নিজে বন্ধ কৰিম, 3 ছেকেণ্ড প্ৰেছ কৰিম। তাৰপিছত আপোনাৰ আহিব ইক' মোড, এই অপশ্যনটো আহিব। এইটো আপুনি 3 ছেকেণ্ড প্ৰেছ কৰক, অন হৈ যাব। এইটো হ'ল আপোনাৰ, আপুনি ঘৰত নাই, আপুনি ইক' মোড মানে বটনটো প্ৰেছ কৰি থৈ যাব পাৰে। মানে ফ্ৰিজত একো বস্তু নাই, তেতিয়াহ'লে আপুনি ইক' মোডটো অন কৰি থৈ যাব পাৰে। তাৰমানে আপুনি ঘৰত এক মাহ নাই, 1 মান্থ নাই, চ' আপুনি তেতিয়া এইটো বটন টিপি থৈ যাব পাৰে। তেতিয়া আপোনাৰ ফ্ৰিজটো নগন্ধায় বা আপোনাক ভালকৈ ৰাখিব ফ্ৰিজটো তাৰমানে। আৰু তাৰমানে এনেকুৱা এটা ঠাণ্ডা কৰি ৰাখিব, মানে ন' প্ৰব্লেম, আপোনাৰ কোনো প্ৰব্লেম নহয় তাৰমানে। চ' ইক' মোডটো এইটোৱে কাৰণ। আৰু যদি কিবা বস্তু থাকি যায় তেতিয়াহ'লে আপুনি ইক' মোডত নথ'ব। কিবা যদি বস্তু থাকে, আপুনি 10-12 দিনৰ কাৰণে গৈছে বা এসপ্তাহৰ কাৰণে গৈছে, তেতিয়া আপুনি একত থৈ যাব। যদি আপুনি 15 দিনমানৰ কাৰণে গৈছে তেতিয়াহ'লে একত থৈ যাব। চ' এইখিনিয়ে ফিচাৰ আছিল। এয়া বন্ধুসকল দেখিব পাৰিছে, ইয়াতেও আপোনালোকে আলু, পিঁয়াজ এইবোৰ থৈ দিব পাৰে। ইয়াতে ফেচিলিটি এটা আছে, ভালে লাগিছে যেনিবা। তো ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ টাটা, বাই বাই।